খেনাজুৱানলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হ'ল। ঘটনাস্থলীৰ পৰা ইম্ফললৈ নি নিহত খেনাজুৱানলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে ভাৰতীয় সেনাবাহিনীৰ আন জোৱানসকলে। উল্লেখযোগ্য যে বৰ্তমানলৈ প্ৰায় 18 সেনাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে এই ধ্বংসস্তূপৰ মাজৰ পৰা। আনফালে মণিপুৰত উপস্থিত হল অসমৰ মন্ত্ৰী পীযুষ হাজৰিকা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ ক্ৰমে মণিপুৰত উপস্থিত হৈছেগৈ মন্ত্ৰী পীযুষ হাজৰিকা। ভূমিস্খলনৰ পৰিস্থিতিৰ বুজ ল'লে মন্ত্ৰীগৰাকীয়ে। এতিয়াও ধ্বংসস্তূপত আবদ্ধ হৈ আছে অসমৰ কেইবাগৰাকী লোক, উদ্ধাৰ অভিযানৰ বুজ ল'লে মন্ত্ৰীগৰাকীয়ে। কালি আমি উল্লেখ কৰিছিলোঁ যে মুখ্যমন্ত্ৰীৰ নিৰ্দেশ ক্ৰমে মন্ত্ৰী পীযুষ হাজৰিকা ৰাওনা হৈছে মণিপুৰলৈ। অৱশেষত তেওঁ উপস্থিত হৈ পৰিস্থিতিৰ বুজ ল'লে। সমান্তৰালভাৱে ধ্বংসস্তূপত আবদ্ধ অসমৰ কেইবাগৰাকী লোকৰ পৰিয়ালৰ সৈতেও তেওঁ ফোনযোগে কথা পাতিছে। ইফালে উদ্ধাৰ অভিযানৰো বুজ লৈছে মন্ত্ৰীগৰাকীয়ে।